নমস্কাৰ বন্ধুসকল, এটা বিষয়ৰ ওপৰত বাৰে বাৰে ভিডিঅ' বনোৱা বা বহু সংখ্যক ভিডিঅ' বনোৱাৰ উদ্দেশ্য বা মূলতে হৈছে যে কুৱেশ্যনৰ টাইপ ভিন্ন ধৰণৰ হোৱাৰ কাৰণে এটা কুৱেশ্যনৰ টাইপ আন এটা কুৱেশ্যনৰ টাইপৰ ভিডিঅ' আমি একেলগে কৰি পেলাই বনাব নোৱাৰোঁ বা নোখোজোঁ, কাৰণ কনচেপ্ট বেলেগ বেলেগ হয়। সেই গতিকে প্ৰত্যেকটো কনচেপ্টৰ আধাৰত এটা এটা আমাৰ ভিডিঅ' বনোৱা হয় যে আমি সেই কনচেপ্টটো আমি ক্লিয়াৰ কৰি পেলাই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰোঁ। ঠিক এনেধৰণে আমাৰ ফাৰ্ষ্ট এনেকুৱা এটা কুৱেশ্যনৰ টাইপ আছে, যিটো কুৱেশ্যনৰ টাইপ আমি সচৰাচৰ দেখি থাকোঁ আৰু যিকোনো কম্পিটিটিভ এক্সামত আহে, TET অৰ্থাৎ আছাম টেট টিচাৰ এলিজিবিলিটি টেষ্ট, বেংক এক্সাম, SSC, যিকোনো আমাৰ কম্পিটিটিভ এক্সামত তেনেকুৱা কুৱেশ্যনৰ টাইপৰ কুৱেশ্যন আহি আছে। আমি গতিকে চাই থৈ দিয়াটো খুবেই ভাল। এই কুৱেশ্যনৰ টাইপটো হৈছে এনেকুৱা, বছৰি 4% হাৰৰ সুতত 2 বছৰৰ মিশ্ৰ সুত আৰু সৰল সুতৰ পাৰ্থক্য 1 টকা। কথাটো বুজিবৰ কাৰণে সহজ, প্ৰশ্নটো ভালদৰে আমি বুজি লওঁ। আমি কৰোঁতে একেবাৰে সহজতে কৰিম। বছৰি 4% হাৰ, আৰৰ পৰিমাণটো হৈছে 4%, টাইমটো দি আছে 2 বছৰ, মিশ্ৰ সুতত আৰু সৰল সুতৰ পাৰ্থক্য 1 টকা। এটা কনচেপ্ট ক্লিয়াৰ কৰি লোৱাটো, মই কৈছোঁৱে আগৰ ভিডিঅ'কেইটাত, যিকোনো কনচেপ্ট আমি যদি ক্লিয়াৰ কৰি লওঁ তেনেকুৱা কনচেপ্টৰ আধাৰত বহু সংখ্যক আমি কুৱেশ্যন ছল্ভ কৰিব পাৰোঁ। সেই গতিকে যেতিয়া নেকি কোৱা যায় মিশ্ৰ সুত মানে কি, কম্পাউণ্ড ইণ্টাৰেষ্টৰ কথা কোৱা আছে, মানে চক্ৰবৃদ্ধি সুতৰ আন এটা নাম হৈছে মিশ্ৰ সুত। কম্পাউণ্ড ইণ্টাৰেষ্টৰ অৰ্থাৎ CI বুলি কোৱা যায়, চিম্পল ইণ্টাৰেষ্টক SI বুলি পেলাই কোৱা যায় অৰ্থাৎ সৰল সুত বুলি পেলাই কোৱা যায়। পাৰ্থক্য মানে অৰ্থ হৈছে কি, মাইনাছ। এই পাৰ্থক্য মানটো সদায় কিমান, মানে মানটো দিয়া আছে কিমান, 1 দিয়া আছে। কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু চিম্পল ইণ্টাৰেষ্টৰ অৰ্থাৎ মিশ্ৰ সুত সৰল সুতৰ পাৰ্থক্য দিয়া আছে কিমান, 1 টকা। আৰু এই পাৰ্থক্য সূত্ৰটো হৈছে PR/100 to the power n। খুব সহজ, কৰিবৰ কাৰণে সহজ লাগে। ইয়াত মূলধন কিমান সেইটো কোৱা নাই, এতিয়া কৈছে মূলধন কিমান সেইটো উলিওৱা। গতিকে মূলধন ওলাবলৈ যাওঁতে আমি এই কামখিনি অৰ্থাৎ দুটা মানহে বহাব লাগে, ইয়াত আৰ মান বহাব লাগে আৰু এন মান বহাব লাগে। আৰ মান দিয়া আছে আমাৰ 4%, এইফালে ডিভাইডেড 100 আমাৰ সূত্ৰ অনুসাৰে আহিছে। এন মান দি আছে 2 বছৰ, সেই 2 বছৰটো আমি ইয়াত দি দিম, বাকী মানখিনি ক্লিয়াৰ হৈ আছে। 4 আমাৰ 100ক যাব আমাৰ 25 বাৰ, ঠিক আছে। PTO ৰাখি দিলোঁ, এইটো মই বেকেট দিলেও দিছোঁ, নিদিলেও নাই, কোনো কথা নাই, বেকেট নিদিলেও আমাৰ কোনো অসুবিধা নহয়, P মই দি দিছোঁ এনেকৈ। ইয়াত একো নাই, মিনছ ওপৰত এটা 1 আছে, 1ক স্কোৱাৰ কৰিলেতো 1 হয়, আৰু এই স্কোৱাৰে 25ক ডাবল কৰা বুজায়, 25ক স্কোৱাৰ কৰিলে কিমান হ'ব, 625 হ'ব। দুটা 25 পূৰণ কৰিলে 625 হয়, =1। ইয়াত এটা কথা কি, 25ক স্কোৱাৰ কৰিলে 625 আৰু 25ক আৰু তেনেকুৱা 5 থকা সংখ্যাক স্কোৱাৰ কৰিলে কেনেকুৱা হয়, মই এতিয়া সংক্ষিপ্ততে উত্তৰ দুটামান কৰিছোঁ। যেনে 15ক স্কোৱাৰ কৰিলে এনচাৰ আমাৰ কিমান পায়, 225, আৰু যদি মই 25ক স্কোৱাৰ কৰোঁ আমি এনচাৰ পাওঁ কিমান, 625। এতিয়া কথাটো হৈছে কি, 35ক স্কোৱাৰ কৰিলে কিমান পায়, 45ক স্কোৱাৰ কৰিলে কিমান পায়, 75ক স্কোৱাৰ কৰিলে কিমান পায়, এই কথাখিনি আমি কেতিয়াবা অনুভৱ কৰিছোঁনে, যে এনেকুৱা এইকেইটাৰ মান যদি আমি সহজতে পাব পাৰোঁ, এইকেইটা কেতিয়া পাব নোৱাৰিম জানো, পাব পাৰোঁ নিশ্চিতভাৱে। এটা কথা কি, যে এই যে 1ৰ এই 15ক স্কোৱাৰ কৰোঁতে আমাৰ কি হয়, 225 পালোঁ, মানে এই 5ক স্কোৱাৰ কৰিলে হয় 25, এইটো হ'ল থাকিল কিমান, আমাৰ দহকৰ ঘৰত 1 থাকিলে 1ৰ আৰু ডাঙৰ সংখ্যাটো কিমান, 2, একেলগত 2 পূৰণ কৰিলে কিমান, 2 হ'ব। ঠিক 5ক স্কোৱাৰ কৰিলে কিমান হ'ব, এইটো 25 আহিব, 2ৰ ডাঙৰ সংখ্যাটো কিমান, 3, 2 × 3 কিমান হ'ব, 6। ঠিক 5ক স্কোৱাৰ কৰিলে হৈ যাব কিমান, 25 হৈ যাব, 3 আগৰ সংখ্যাটো হ'ব 4, 4 × 3 হ'ব 12। ঠিক একেদৰে 45ক 75ক এনেকৈ আমি স্কোৱাৰ কৰিব পাৰোঁ, অৰ্থাৎ স্কোৱাৰ কৰা 5যুক্ত সংখ্যাবিলাক স্কোৱাৰ কৰাটো অতি সহজ, সেই গতিকে আমি অতি সহজে সেই সংখ্যাবিলাক কৰিব পাৰোঁ। এতিয়া আহোঁ আমি বাকী কামখিনি, এতিয়া PIM ভেলুটো কিমান আহিব, 625ৰ লগত 1 গৈ পেলাই পূৰণ হ'ব, 1ৰ তলত হৰণ আছে ইফালে গৈ পূৰণ হ'ব, মানে 625 টকা হ'ব আমাৰ এনচাৰটো, অৰ্থাৎ মূলধনটো হ'ব 625 টকা। সেই এনচাৰ সূত্ৰে আমাৰ অপশ্যনটো হ'ব B অপশ্যনটো। এই এনচাৰটো মোক কমেণ্ট বক্সত গৈ পেলাই কমেণ্ট কৰি পেলাই জনালে হ'ল এই এনচাৰটো কি হ'ব। এনচাৰ লিষ্টত দিয়া আছে 12,000, 12,400, 12,200, 12,500, একেধৰণেৰে আছে। আমাৰ ৰেটটো দিয়া আছে 10% আৰু টাইমটো দিয়া আছে 2 বছৰ, তেতিয়াও আমাৰ 2 বছৰেই দিয়া আছিলে,
এটা পার্থক্যটো আহিছে কিমান 120 টকা নিশ্চিতভাৱে আমি বুজি পাইছো যে সেই সূত্র বহাই পলে এই আনসারটো কিমান হবো আমি কব পাৰিম সেই গটিকে আমি চাও কমেন্ট বক্সত গৈ পলে কমেন্ট কৰি আমাক জনাব কাৰণে একেবাৰে না পাহৰিব ঠিক আছে ইয়াৰ পিছৰ কোৱেশ্চনটো বহুতই আমাৰ সহজ হয় যদিও বা পৰীক্ষাত এটোৱে যদি আহে সেইটো আমাৰ কাৰণে টান হ'ব পাৰে এই কোৱেশ্চনটো দিয়া আছে কোনো মূলধন মিশ্র সূত্রত দুবছৰত দুগুণ হৈ যায় এই মূলধন কিমান বছৰত 16 গুণ হ'ব কথাটো এনেকুৱা হয় যে দুবছৰ যদি দুগুণ হয় দুবছৰ যদি দুগুণ হয় 16 গুণ হ'ব কাৰণে ডাইৰেক্ট কিছুমানে কবে 16 বছৰত হ'ব লাগিব নহয় জানো নহয় কথাটো এতিয়া ইয়াৰ কথাটো হৈছে কি এই দুগুণে এই এই দুবছ এই এমাউণ্টটো কিমান দিছে বাদ দিছো এই দুগুণে হ্যাঁ এই দুগুণে এই 16 গুণক আমি হৰণ কৰি দিম গুণে গুণে হৰণ কৰি দিয়াৰ পিছত আমাৰ টাইম এটা ওলাই যায় অৰ্থাৎ দুগুণে হৰণ কৰি দিয়া লাগে লাগে আমাৰ আনসার হ'ব 8 ইয়ার্স অর্থাৎ আনসার শুদ্ধ উত্তৰটো হ'ব ডি অপচনটো এটো হৈছে আমাৰ শুদ্ধ আনসার ঠিক আছে ইয়াৰ পিছৰ কোৱেশ্চনটোৰ এটা ডাঙৰ বৈশিষ্ট্য হ'ল কি যে দুটা টাইম দিয়া আছে আৰু দুটা এমাউণ্ট দিয়া আছে দুটা টাইম দিয়া থাকিলে এটা টাইমৰ পৰা এটা টাইম বিয়োগ কৰিব লাগিব আনহাতে দুটা এমাউণ্ট দিয়া থাকিলে এটা এমাউণ্টৰ পৰা আন এটা এমাউণ্ট বিয়োগ কৰিব লাগিব অৰ্থাৎ ডাঙৰ এমাউণ্টৰ পৰা সৰু এমাউণ্টৰ ডাঙৰ টাইমটোৰ পৰা সৰু এটা টাইম বিয়োগ কৰিব লাগিব তাতো এটা সৰু এটা বৈশিষ্ট্যও আছে যে আমি বিয়োগ কৰাৰ পিছত আমাৰ এটা যিটো সৰু মানৰ ভেলুটো কিন্তু শেষৰলৈকে লাগি থাকিব মানে মই ক'ব বিচাৰিছোঁ সাতৰ পৰা আমি যেতিয়া নেকি টাইম পাঁচ বছৰ বিয়োগ কৰি দিলোঁ তেনেকুৱা ক্ষেত্ৰত আমাৰ টাইমটো আহি গ'ল কেইবছৰ দুবছৰ আহি গ'ল ডাঙৰ মান 568 টকাৰ পৰা যেতিয়া নেকি 520 টকা বিয়োগ কৰি দিওঁ তেতিয়া আমাৰ সেই আমাৰ এমাউণ্টটো আহি যাব গৈ 48 টকা এতিয়া কোৱা যায় দুবছৰ যদি 48 টকা হয় তেতিয়াহ'লে এক বছৰত ওৱান ইয়াৰত এই টকাটো কিমান হ'ব 24 টকা নহ'বনে দুবছৰত 48 টকা হ'লে আমাৰ এবছৰ কিমান হ'ব 24 টকা হ'ব এতিয়া মই কৈছিলোঁ যে আমাৰ শেষলৈকে সৰু মানৰ যিটো টাইম দিয়া আছে সৰু টাইমটো সেই টাইমটো শেষলৈকে থাকিব এক বছৰ যদি আমাৰ 24 টকা হয় সৰু টাইম কোনটো আছিলে 7 বছৰ নে 5 বছৰ সৰু 5 বছৰটো অৰ্থাৎ 5 বছৰত আমাৰ টোটেল টকা কিমান হ'বগৈ 5 4 20 5 2 10 10 2 12 120 টকা হ'ব 120 টকা এতিয়া আমাৰ আৰু এটা কোৱা আছিলে যে যিটো আমাৰ সৰু এমাউণ্ট আছে সেই সৰু এমাউণ্টটো আমাক শেষলৈকে লাগি থাকিব সেই সৰু এমাউণ্টটো কিমান আছিলে 520 টকা আছিলে এতিয়া এই 520 টকাটোৰ পৰা এই যে আমি 5 বছৰত পোৱা 120 টকাটো মাইনাছ কৰি দিম অৰ্থাৎ 520 টকাৰ পৰা যেতিয়া নেকি 120 টকা মাইনাছ কৰি দিম তেতিয়া আমাৰ হাতত থাকিব সেই টকাটো 400 টকা অৰ্থাৎ সেই 400 টকাটোৱে আমাৰ হ'ব মূলধন অৰ্থাৎ এ অপচনটো হ'ব শুদ্ধ এনচাৰ ঠিক আছে আমি নিশ্চিতভাৱে এই কনচেপ্টটো ক্লিয়াৰ এনেকৈ কৰিব লাগিব ইয়াৰ পিছৰ কুৱেশ্যনটো বহুত ইজি বহুত ইম্পৰ্টেণ্টো হয় কিন্তু আমি কৰা পদ্ধতি যদি নাজানো তেতিয়াহ'লে আমাৰ হাতৰ পৰা এই নম্বৰটো যোৱাটো নিশ্চিত থাকে সেই গতিকে আমি ইয়াত আমি ট্ৰিক্স ব্যৱহাৰ কৰি সেই কামটো কৰিম অৰ্থাৎ এনচাৰটো পাব পাৰিম আমাৰ ছেকেণ্ডত বছৰি 10% সৰল সূতত কিমান টকা গৈ দুগুণ হ'ব ঠিক আছে যেতিয়া নেকি দুগুণ বুলি কোৱা থাকে তেতিয়াহ'লে এই যে আমাৰ দিয়া আছে দহ দহে হাণ্ড্ৰেডক আমি হৰণ কৰিব লাগে যেতিয়া নেকি দহে আমি হাণ্ড্ৰেডক হৰণ কৰিব লাগে তেনেকুৱা ক্ষেত্ৰত আমাৰ এনচাৰ আহিব দহ অৰ্থাৎ দহ বছৰত সেই পৰিমাণটো দুগুণ হ'ব কথাটো হ'ল কি বেলেগ আহিলে কি কৰিম বেলেগ আহিলে ঠিক একেধৰণে হ'ব তেনেকুৱা ক্ষেত্ৰত কিন্তু এইটো দুগুণ নহৈ পেলাই হ'ব গৈ পেলাই হয়তো তিনিগুণ চাৰিগুণ হ'ব পাৰে কিন্তু এমাউণ্ট এটা দিয়া থাকিব পাৰে ধৰি লৈছোঁ মোৰ 2p অৰ্থাৎ মোৰ 200 টকা আছিলে গৈ পেলাই মোৰ 400 টকা হ'ল 400 টকা হ'ল 400 টকা মতলবটো হৈছে কি দুগুণ বাঢ়িছে বাৰু যি কি নহওক মই এই যে 10 বছৰ পালোঁ 10 বছৰ মই সংক্ষিপ্তত এনেকৈ ওলাই দিলোঁ আৰু কিবা ফৰ্মুলা ইউজ কৰি পেলাই নোৱাৰি নেকি ফৰ্মুলা ইউজ কৰিলে একেধৰণে পাব পাৰি মই ধৰি লৈছোঁ ধনৰ পৰিমাণ কিমান আছিলে মই ধৰি লৈছোঁ পি টকা আছিলে মোৰ মূলধন কিমান আছিলে পি টকা আছিলে মোৰ বাঢ়ি গৈ পেলাই কিমান হ'ল দুগুণ হৈ গ'ল 2p হৈ গ'ল মোৰ মূলধন আছিলে পি টকা বাঢ়ি গৈ পেলাই হৈ গ'ল 2p টকা এতিয়া ইয়াৰ পৰা ইণ্টাৰেষ্ট নিশ্চিত পাম মোৰ টকাটো ইণ্টাৰেষ্টৰ সহায়ত গৈ পেলাইহে দুগুণ হৈছে গতিকে মানে কি টু আমাৰ কি ইয়াত কি সোমাই আছে এটা ইণ্টাৰেষ্ট সোমাই আছে সেই ইণ্টাৰেষ্টটো কি কৰিব লাগিব এইটোৰ পৰা এইটো বিয়োগ কৰিব লাগিব অৰ্থাৎ দুটা পিৰ পৰা এটা পি গ'লে আমাৰ এটা পিয়ে নাথাকিব জানো তেতিয়াহ'লে ইণ্টাৰেষ্ট আমি পালোঁ কিমান পি টকা আমাৰ প্ৰকৃত মূলধন আছিলে কিমান পি টকা অৰ্থাৎ পি পি কাটাই যাব পি পি কাটা গ'লে আমাৰ হাণ্ড্ৰেড এটা থাকিব আৰু লগতে
তলত এটা টেনহে বাছি থাকিব। সেই গতিকে মই কৈছোঁ হাণ্ড্ৰেডক দহেৰে হৰণ কৰিম। যি কি নহওক আমি সূত্ৰত ব্যৱহাৰ কৰি চাওঁ, আই ইকুৱেল টু আমি জানো পি আৰ টি বাই হাণ্ড্ৰেড, পি আৰ টি বাই হাণ্ড্ৰেড। ইণ্টাৰেষ্ট পালোঁ আমি কিমান, পি টু পিচ, আৰু ইফালে পি ঠিকেই দিয়া আছে, ৰেটটো কিমান দিয়া আছে 10% দিয়া আছে, টাইমটো কিমান দিয়া আছে, টাইমটো আমাৰ ইয়াৰ টাইমটো ওলাবহে লাগে। সেই গতিকে আমি লিখিছোঁ এনেকৈ, যদিও বা দহে ইয়াক কাটিব পাৰি কাটিয়ে দিছোঁ, এইটো পি কাটিয়ে দিছোঁ, এই দহ ইয়াত একো নাই, মিনছ এটা ওৱান থাকে, দহ এগুণ কিমান হ'ব, দহ হ'ব, অৰ্থাৎ এইটো টি হ'ল এইটো টি, ঠিক আছে, অৰ্থাৎ টাইমটো আহি গ'ল কিমান, দহ বছৰ। কিমানেৰে হৰণ কৰিলোঁ, দহে এশ কাটা বুলি পেলাই বুজোৱা যায় বা উল্টা কৰি পেলাই আমি সেই কামটো একেধৰণে কৰিব পাৰোঁ। এতিয়া কথা হৈছে কি যে 10% ৰেট নিদি পেলাই বেলেগ আমাৰ এটা ৰেট দিয়া থাকিব পাৰে, অৰ্থাৎ আমাৰ প্ৰশ্নটোত এই দুগুণটো কিন্তু প্ৰায় থাকে, অৰ্থাৎ এনেধৰণে আমি সহজে উত্তৰ উলিয়াব পাৰি। ইয়াৰ পিছৰ কুৱেশ্যনটো বহুত ক্ৰিটিকেল, কিন্তু আমি কৰাৰ নিয়মৰ দ্বাৰা ইয়াক সহজ কৰিম। ফাৰ্ষ্ট আমি কনচেপ্টটো ক্লিয়াৰ কৰি ল'ম, কনচেপ্টৰ দ্বাৰা আমি সহজ কৰাৰ আমি সেই নিয়মটো শিকি ল'ম। সৰল সূত্ৰত তিনি বছৰত 800 টকা গৈ 920 টকা হয়, মূলধন কিন্তু 800 টকা আছিলে, সূতটো মিলাই 920 টকা হৈছে, মানে আমি ইয়াৰ পৰা বুজি পালোঁ যে ইণ্টাৰেষ্টটো আমাৰ 120 টকা হ'ব, ঠিক আছে, মূলধনটো কিমান আমাৰ 800 টকা, ঠিক, আমাৰ টাইমটো কিমান দি আছে, 3 বছৰ দি আছে। তেতিয়াহ'লে আমাৰ ইয়াত নাই কি বাৰু, ৰেটটো নাই, ঠিক আছে। এতিয়া মনলৈকে ভাবে আছে যে এইটো তলত দেখোন এটা ৰেট দি আছে, এইটো চৰ্তটো অকণমান বেলেগ ধৰণৰ, মই সুকীয়া সুকীয়াকৈ মই বুজাব লাগিব। তো ৰেটটো আমাৰ কিমান দি আছে, আমি ৰেটটো যদি ওলাব লগা হয় আমি কৈছোঁৱেই যে আমি এই সূত্ৰত আমি পেলাব লাগিব টি ইনটু পি, ঠিক আছে। ইণ্টাৰেষ্টটো আমাৰ পালোঁ কিমান, 120 টকা পালোঁ, এই হ'ল 100 ৰুপিজ, আমাৰ টাইমটো হ'ল 3 বছৰ, মূলধন হ'ল আমাৰ 800 টকা, আমাৰ 0 0 কাটি দিলোঁ, 3 আমাৰ ইয়াক যাব 40 বাৰ, তাৰপিছত এইটো আঠে আকৌ 40ক 5 বাৰ যাব, অৰ্থাৎ আমাৰ ৰেটটো আমাৰ আহি গ'ল কিমান, 5% আহি গ'ল। এতিয়া কৈছোঁ কি, যেতিয়া এইবাৰ কৈছে সূতৰ হাৰ মই 5% বঢ়াই দিম, মানে কি ৰেটটো 5% আছেই, 5% পাই থৈছোঁ, এইটো 5% পাই থৈছোঁ আৰু 5% বৃদ্ধি কৰা, তেনেকুৱাৰ ক্ষেত্ৰত মূলধন কিমান, ইয়াত এটা শব্দ ভুল কৰি মানে কি প্ৰিণ্ট কৰা হৈ গ'ল যে মূলধন, এইটো মূলধন নহয়, মূলধনৰ লগত এটা সুত যোগ হৈ যাব, য'ত নেকি সবিধিমূলক বুলি কোৱা শব্দটো ক'ব লাগিছিলে, বাৰু যি কি নহওক তাত মূলধনো যোগ আছে আৰু লগত আমাৰ ইণ্টাৰেষ্ট এটা যোগ হ'ব। এতিয়া ইণ্টাৰেষ্টটো আহিব ক'ৰ পৰা, ইণ্টাৰেষ্টটো আহিব, মূলধনটো এটাই আছে, মূলধনটো হ'ল আমাৰ 800 টকা, এই মূলধনটোৱে আমি হিচাপ কৰিম, ইণ্টাৰেষ্ট এটা আছে, সেই ইণ্টাৰেষ্টটো কিমান হ'ল, 5% আৰু দিয়া আছে 5% বৃদ্ধি, টোটেল কিমান পাৰ্চেণ্ট হ'ল, ৰেটটো হৈ গ'ল 10% হৈ গ'ল, ঠিক আছে, ৰেটটো হৈ গ'ল কিমান, 10% হৈ গ'ল। এতিয়া আমাৰ হাতত থকা মান হৈছে পি মান, টাইমটো ঠিকেই দিয়া আছে, ৰেটটো হৈ গ'ল 5%, 10%, ইণ্টাৰেষ্টটো ইয়াত নাই। এতিয়া ভাব হয় ইণ্টাৰেষ্টটো 120 টকা কিহৰ হয়, সেইটো হৈছে আগৰ ইণ্টাৰেষ্ট হয়, এতিয়া 10% হোৱাৰ পিছত ইণ্টাৰেষ্ট কিমান হয় সেই ইণ্টাৰেষ্টটো আমি ইয়াত গণনা কৰিম। ইণ্টাৰেষ্ট যেতিয়া নেকি আমি গণনা কৰিব লাগে, পি আৰ টি বাই হাণ্ড্ৰেড এই সূত্ৰ আমি ব্যৱহাৰ কৰিব লাগে। তে আমি সদায় ব্যৱহাৰ কৰোঁতে আমি চালে প্ৰশ্নটো একদম পাৰোঁ লাগে, কিন্তু কৰি চালে কিন্তু ব্ৰেইনে কাম নকৰে, সেই গতিকে আমি প্ৰেক্টিচটো সদায় মানে জাৰি ৰাখিব লাগে। মূলধনটো দি আছে আমাৰ 800 টকা, ৰেটটো দি আছে আমাৰ 10%, টাইমটো দি আছে আমাৰ 3 বছৰ, ডিভাইডেড আমাৰ 100 ৰুপিজ, 0 0 কাট 0 0 কাট, 8 × 24 আৰু 0 240, ইণ্টাৰেষ্টটো পালোঁ 240 টকা, লগতে মূলধন আছিলে কিমান, 800 টকা, ইয়াত যদি মই প্লাছ 800 টকা কৰি দিওঁ তেনেকুৱা ক্ষেত্ৰত আমাৰ সবিধিমূল হ'ব 1040 ৰুপিজ, অৰ্থাৎ এই আমাৰ এমাউণ্টটোকেই ওলাব আছিলে, য'ত নেকি আমাৰ এনচাৰ শ্বীটত ডি অপশ্যনটো শুদ্ধ দিয়া আছে। এই ধৰণেৰে আমি যদি যিকোনো কুৱেশ্যন দেখোঁ বা থাকে তেনেকৈ আমি এই ধৰণে কৰিব পাৰোঁ, ঠিক আছে। ইয়াৰ পিছৰ কুৱেশ্যনটোত দুটা কণ্ডিশ্যন দিয়া আছে, ফাৰ্ষ্ট কণ্ডিশ্যনৰ পৰা এটা মান ওলাই সেই মানটোৰ সহায়ত দ্বিতীয় কণ্ডিশ্যনৰ পৰা আন এটা মান ওলাব লাগিব, য'ত এই কুৱেশ্যনটো হৈছে তেনেকুৱা এটা কুৱেশ্যন। আমাৰ দুটা চৰ্ত দিয়া আছে, ইয়াত লিখা আছে 2 বছৰত 64 টকাটো গৈ পেলাই 83.20 টকা হয়, মূলধন আছে 64 টকা, ইণ্টাৰেষ্টটো মিলি হৈ গ'লগৈ 83 টকা ওপৰত, তেতিয়াহ'লে আমাৰ ইণ্টাৰেষ্টটো কিমান হ'ল, এইটোৰ পৰা এইটো আমি বিক কৰি দিম, আমাৰ আহিব 13.49, অৰ্থাৎ 19.20 ৰুপিজ, অৰ্থাৎ আমি শূন্যটো উঠাই দিলেও কোনো আমাৰ ভেজাল নহয়। ইয়াৰ পৰা আমি কি কিমান দি আছে, এতিয়া মূলধন দিয়া আছে, আমাৰ মূলধন দিছে আমাৰ 64 টকা, টাইম দিয়া আছে 2 বছৰ,
টাইম দিয়া আছে আমার দুবছর তেতিয়াহলে ইয়াত নথকা মানটো কি হব আমার ইয়াত নথকা মানটো হচ্ছে রেট অর্থাৎ রেটটো আমি ফার্স্ট উলিয়াই লম রেটটো যেটা নাকি আমি উলিয়াই লম বাকিখিনি কামখিনি সহজ হব রেট উলিয়াবর কারণে আই ইন্টু হান্ড্রেড ডিভাইডেড পি পি ইন্টু টি পি ইন্টু টি ঠিক আছে ইন্টারেস্ট মান কি পালো আমি উনৈশ দশমিক দুই শূন্য উনৈশ দশমিক দুই শূন্য আর লগতে এয়া হল ডাবল শূন্য আর পি মান কি দিয়া আছে সিক্সটি ফোর দিয়া আছে আর লগতে টাইম দিয়া আছে দুবছর এতিয়া আমি এইখানে ক্যালকুলেশন করিম করিম ইয়াত আমি কিছু কথা জানিব লাগিব শিকি লম ইয়াত লিখা আছে উনৈশ দশমিক দুই শূন্যর লগত যদি নাকি এশ পূরণ করা যায় এই শূন্য দুটার কারণে এই দুঘর আগত থাকা দশমিক উঠি যাব শূন্য দুটাও নোহা হব আর এই দশমিক দুটাও দশমিকটুও নোহা হব অর্থাৎ তেতিয়াহলে থাকা মানখিনি হব ওয়ান নাইন টু জিরো উপর থাকলে ওয়ান নাইন টু জিরো তলত থাকলে কি সিক্সটি ফোর ইন্টু টু মানে হব ওয়ান টুয়েন্টি এইট হয়ে যাব এতিয়া ওয়ান টুয়েন্টি এইটর লগত এই ওয়ান টুয়েন্টি এইটে উনৈশ বিশক হরণ করোতে এটা কথা মন করিম যেহেতু আমার একক ঘর অঙ্কটো জিরো আছে আঠর লগত কি এনে সংখ্যা মই পূরণ করিম যে আমার সেই আঠর লগত পূরণ করার পিছত জিরো হয় সবরে মনলকে ভাব আহিছে যে পাঁচে মই দিব লাগিব হয় পাঁচে দিব লাগিব এতিয়া এশ আঠাইশের লগত পাঁচ পূরণ করলে আমার উনৈশ বিশ হব জানো কেতিয়াও নহব নিশ্চিতভাবে ছশ অলপ উপরত যাব পারে ঠিক আছে তেনেকুৱাৰ ক্ষেত্রত মোৰ আৰু এটা ভাব আহি আছে যে তেতিয়াহ'লে মই এক দিব লাগিব ইমানো বেছি দি নাচাওঁ দুই দিলে আৰু বেছি হ'ব পাৰে এতিয়া আমাৰ পোন্ধৰ হ'ব পাৰে নহ'লে পঁচিছ হ'ব পাৰে নহ'লে পঁয়ত্ৰিছ হ'ব পাৰে এনেকুৱা হ'ব পাৰে সেই গতিকে মই কৰিম কি যে এশ আঠাইছৰ লগত পঁচিছ পূৰণ কৰিলে পোন্ধৰ পূৰণ কৰিলে এইটো হয় নে নহয় এতিয়া আমি ডাইৰেক্ট পূৰণ কৰি চাম এনেকুৱা এইটো আমাৰ এটা ট্ৰিক্স হয় পাঁচ আঠ চল্লিছৰ শূন্য চাৰি থাকি পাঁচ বাং ষাঠি ছষষ্ঠি ছিক্সটি ফ'ৰ এইটো হ'ল আমাৰ টু ওৱান টু ৱাই এইট জিৰ' চাৰি আঠ বাৰ দুই ন ওৱান নাইন টু জিৰ' আমাৰ মিলি গৈছে গতিকে শুদ্ধ এনচাৰ ৰেটটো আমি পালোঁ কিমান ফিফটিন পাৰ্চেণ্ট এতিয়া এই ৰেটৰ সহায়ত তলৰ মানটো আমি ওলাব লাগিব ৰেটটো পালোঁগৈ কিমান আমাৰ ফিফটিন পাৰ্চেণ্ট পালোঁ অৰ্থাৎ এই ফিফটিন পাৰ্চেণ্ট আৰু চাৰি বছৰ এই হ'ল এইটি ছিক্স টকাৰ সহায়ত আমি এটা ইণ্টাৰেষ্ট ওলাম ইণ্টাৰেষ্টটো আৰু মূলধনটোৰ লগত মিলাই এটা সবিধি মূল পাম এই সবিধি মূলটোৱেই আমাৰ এনচাৰ শ্বীটত আছে ঠিক আছে এতিয়া আমি কি ওলাম ইণ্টাৰেষ্ট ওলাম ইণ্টাৰেষ্ট ইকুৱেল পি আৰ টি বাই হাণ্ড্ৰেড হ'ব মই সূত্ৰটো বহাই দিছোঁ এনেকুৱা তো ইণ্টাৰেষ্ট ইন আমাৰ মূলধনটো কিমান হ'ব এইটো এইটি ছিক্স আগৰ মূলধনটো নহয় এইটি ছিক্স আৰু ৰেটটো কিমান পালোঁ পোন্ধৰ পাৰ্চেণ্ট পালোঁ টাইম পালোঁ কিমান চাৰি বছৰ আমাৰ হাণ্ড্ৰেড হ'ল এইটো হাণ্ড্ৰেড এতিয়া ইয়াক কাটা কটা কৰোঁতে অকণমান সাৱধান হ'ব লাগে যে কেনেকৈ কাটা কটা কৰিম চাৰিয়ে এশক পঁচিছ বাৰ যাব ঠিক আছে এতিয়া মই এটা কাম এটা কৰি লওঁ আমাৰ বুজাবৰ কাৰণে পোন্ধৰত কি কি থাকে তিনি আৰু পাঁচ থাকে তিনি পাঁচ গুণ পোন্ধৰ পঁচিছত পাঁচ পাঁচ দুটা থাকে এটা পাঁচ কাটা গ'ল না মিলা গ'ল মানে পাঁচ পাঁচ কাটা গ'ল এনেকৈও ক'ব পাৰি বেলেগ ধৰণে ক'ব পাৰে এতিয়া ওপৰত তিনিৰ লগত মই পূৰণ কৰিম এইটি ছিক্স আৰু পাঁচেৰে হৰণ কৰি দিম এতিয়া তিনি ছয় গুণ ওঠৰ আঠ হ'ব তিনি আঠ গুণ চৌব্বিছ একে পঁচিছ ডিভাইডেড কিমান হ'ব ফাইভ এতিয়া পাঁচে পঁচিছক কেইবা যাব পাঁচবাৰ যাব আঠক কেইবা যাব এবাৰ যাব দশমিক দিলে এটা শূন্য পাম মই ইয়াত বুজাই দি আছোঁ ফাইভ টু ফাইভ এইট পাঁচ পাঁচ গুণ পঁচিছ পাঁচ এগুণ পাঁচ এতিয়া আঠৰ পৰা পাঁচ গ'লে তিনি দশমিক দিলে এটা শূন্য পাম পাঁচৰ লগত ছয় পূৰণ কৰিলে ত্ৰিছ হ'ব আৰু বাকী নাথাকে গতিকে আমাৰ এনচাৰ শ্বীটত আহিব ফাইভ ওৱান পইণ্ট ছিক্স এতিয়া মই কৈছোঁ কি আমাৰ মূলধনৰ লগত ইণ্টাৰেষ্টৰ লগত মূলধনটো লগ লগাই দিলে সবিধি মূল হ'ব অৰ্থাৎ সুদে মূলে কিমান টকা হ'ব সেই কথাটোৱে সুধিছিলে আমাক অৰ্থাৎ এইটি ছিক্স ৰুপিজটো আমাৰ কি দিয়া আছিলে মূলধন দিয়া আছিলে এতিয়া এই মূলধনৰ লগত আমি এইখিনি টোটেল কৰি চাওঁ ছয় একে সাত আঠ পাঁচে তেৰ ওৱান থাৰ্টি ছেভেন পইণ্ট ছিক্স টকা এই টকাটোৱে হ'ব আমাৰ সুৰে মূলে পাব লগা টকাটো অৰ্থাৎ এ অপশ্যনটোৱেই শুদ্ধ হয় অৰ্থাৎ এই অপশ্যনটো ওৱান থাৰ্টি ছেভেন পইণ্ট ছিক্স ৰুপিজ বা ছিক্স জিৰ' বুলি পেলাই ক'ব পাৰি।